আয়ুষ্মান ভারতত অভিশাপ লাগিছে প্রধানমন্ত্রী গৰাকীৰ যি অভিলাষী আঁচনি আছিল আয়ুষ্মান ভারত এই আয়ুষ্মান ভারতত এতিয়া বেমেজালিৰ সৃষ্টি হৈছে বিভিন্ন ধৰণৰ তাৰ বেমেজালিৰ সৃষ্টি হৈছে বহু অভিযোগ আহি পৰিছে এক বৃহৎ কেলেংকাৰী হয়তো অনাগত সময়ত উন্মোচিত হ'ব পাৰে আমি এখিনিতে জনাবলৈ ওলাইছোঁ যে 7,50,000 আয়ুষ্মান ভারত কাৰ্ডৰ ইনভেলিড মোবাইল নম্বৰৰ বিপৰীতে আছে 7,50,000 আয়ুষ্মান ভারত কাৰ্ড এয়া এক ব্যাপক জালিয়াতিৰ সৃষ্টি হৈছে আমি এখিনিতে আকৌ উল্লেখ কৰিম বিশেষকৈ ন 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 নম্বৰৰ বিপৰীতে ইছ্যু হৈছিল হাজাৰ হাজাৰ আয়ুষ্মান ভাৰত কাৰ্ড 4,761খন আয়ুষ্মান ভাৰত কাৰ্ড ইছ্যু কৰা হৈছিল মাত্ৰ 7খন আধাৰ কাৰ্ডৰ বিপৰীতে পুনৰ কৈছোঁ 4,761খন আয়ুষ্মান ভাৰত কাৰ্ড ইছ্যু কৰা হৈছিল মাত্ৰ 7খন আধাৰ কাৰ্ডৰ বিপৰীতে এই কাণ্ড ঘটিছিল তামিলনাডুত কেগৰ প্ৰতিবেদনত প্ৰকাশ পাইছে আয়ুষ্মান ভাৰত কাণ্ডক লৈ ভয়ংকৰ জালিয়াতি কেগৰ প্ৰতিবেদনৰ প্ৰকাশ পোৱা মতে 403জন মৃত ৰোগীৰ বিপৰীতে কোটিৰো অধিক টকা মুকুলাই দিয়া হৈছে অস্তিত্ব নথকা চিকিৎসালয়ৰ নামতো আনকি ধন আদায় দিয়া হৈছে আয়ুষ্মান ভাৰতৰ অধীনত এম্পেনেলড হৈ থকা 27,000 চিকিৎসালয়ৰ ভিতৰত সক্ৰিয় চিকিৎসালয়ৰ সংখ্যা হৈছে 18,783খন আয়ুষ্মান ভাৰতৰ অধীনত কৰা অধিক খৰচী বহু অস্ত্ৰোপচাৰৰ উপযুক্ত তথ্য আনকি ৰাজহুৱাভাৱে উপলব্ধ নহয় প্ৰতিবেদন মতে মধ্যপ্ৰদেশত 8,000 ৰোগীক এখনকৈ অধিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল 25খন হাস্পতালে 81জন ৰোগীৰ বাবে দুবাৰকৈ ক্লেইম কৰিছিল উল্লেখযোগ্য যে আয়ুষ্মান ভাৰতৰ অধীনত 20 কোটিৰ অধিক হিতাধিকাৰীয়ে বছৰি 5,00,000 টকাকৈ স্বাস্থ্য বীমা লাভ কৰে কিন্তু এতিয়া কথা হৈছে এই যে কেলেংকাৰী এই যে বেমেজালি এই যে বৃহৎ কেলেংকাৰী তথ্য এতিয়া কেগৰ তথ্য প্ৰকাশ পাইছে গতিকে ইয়ে তামিলনাডুত সংঘটিত হৈছে এই ঘটনা এই ঘটনাই নিশ্চিতভাৱে আলোড়িত কৰিব সমগ্ৰ দেশ কাৰণ আয়ুষ্মান ভাৰতত এবাৰ আৰম্ভ হৈছে এক বৃহৎ কেলেংকাৰী